108 মৃত্যুঞ্জয় চালকৰ নাভূত নাশ্রুত কাণ্ড ডিঙিলৈকে সুৰাপান কৰি চালক উপস্থিত হ'ল ৰোগী নিবলৈ চালকৰ নিজকে সম্ভালিব নোৱাৰা অৱস্থাত দেখি হতবাক ৰোগীৰ পৰিয়াল তুই ড্রাইভার করছিস তুই গাড়ি চলাবি কল সব সুস্থ রাখবো মুই যাক বিকি তুই তুই লড়িবে না পাইছিস তুই কথা মানতো তুই ড্রাইভার মানছিস একটা তুই ওয়ান জিরো চলাইস তোর নাইট ডিউটি তুই গাড়ি বানাই মানে ভাইস আরে বাবা কেমনি হতো তোর নাম তোর চোখ চোখ দেখলে বুঝে যাবার আছে তুই যেন নামি নিতে না এঙ্গা এঙ্গা করি আছিস তুই ঘটনা চাপরর এগৰাকী মহিলা হৃদৰোগত আক্ৰান্ত হৈ চাপৰ চিকিৎসালয়ত ভৰ্তি হৈছিল আৰু চিকিৎসকে উন্নত চিকিৎসাৰ বাবে বৰপেটা মেডিকেল কলেজলৈ ৰেফাৰ কৰে ৰোগীৰ পৰিয়ালে 108 মৃত্যুঞ্জয় সেৱাৰ বাহনৰ সৈতে যোগাযোগ কৰে কিন্তু প্ৰায় এঘণ্টা পলমকৈ এম্বুলেঞ্চখন উপস্থিত হয় যদিও চালকৰ অৱস্থা দেখি হতবাক হৈ পৰে ৰোগীৰ পৰিয়াল নিজকে সম্ভালিব নোৱাৰা চালকৰ অৱস্থা দেখি 108ত যাবলৈ ভয় খাই ৰোগীৰ পৰিয়ালে অৱশেষত এখন অন্য এম্বুলেঞ্চ ভাড়ালৈ নি ৰোগীক চিকিৎসালয়লৈ লৈ যায় নাম অৰূপ বৰ্মা মই EMT ইমাৰ্জেঞ্চি মেডিকেল টেকনিচিয়ান হয় আৰু 108ৰ এতিয়া মানে সি ডিউটিত আহিল মোৰ মানে কলিগ পাইলট কি নাম সঞ্জয় কুমাৰ নাথ ডিউটিত আহিল ময়ো ডিউটিত আহিলোঁ ৰাতি নাইট শ্বিফ্টত মানে নাইট শ্বিফ্টত আমি ডিউটিত আহিলোঁ ডিউটি আহিল ঘৰৰ পৰা ময়ো ঘৰৰ পৰা আহিলোঁ এতিয়া মানে কি হ'ল মানে কি এতিয়া মানে পাব্লিকে মানে কি পাইছে বোলে কিবা কি কৰিছে পাব্লিকে কৈ আছে কিবা ড্ৰিংক চিংক কৰিছে এনেকৈ কৈ আছে এঘণ্টা অলপ বেছি হ'ল এঘণ্টা মানে পেচেণ্ট এজনী লৈ অহা হৈছিল ভণ্টি এজনীক এঘণ্টা মানে 108ত আমি ফোন কৰি ইয়াৰ পৰা ৰেফাৰ লিখিলে চাপৰ হস্পিটেলত লৈ আহিছিলোঁ আমি ৰেফাৰ লিখিলে ইয়াৰ পৰা মঙাইগাঁৱলৈ ৰেফাৰ লিখিছিল তাৰপিছত আমি ইয়াতে 108 ফোন কৰিলোঁ এঘণ্টাৰো বেছি হৈছিল এঘণ্টাৰ পিছতহে আহিল 108 তাৰপিছত কিন্তু অহাৰ পিছত আমি দেখিলোঁ ড্ৰাইভাৰজন খুব বেয়াকৈ ড্ৰিংক কৰি আছে মদ খাই আছিল তেওঁ মানে নিজৰ বেলেঞ্চ নোহোৱা হৈছিল কথাখিনি কৈ আছিল কথাখিনিও মানে নৰ্মেলি কথা কোৱা নাই অলপ মানে এবনৰ্মেলি কথা কৈ আছিল তেওঁ নিজৰ বেলেঞ্চ নাই তে এনেকৈ এটা ইমান এটা ছিৰিয়াছ পেচেণ্ট আমি কেনেকৈ 108ত পঠাওঁ জানো কি ৰোগত ভুগি আছিল তেওঁৰ অলপ হাৰ্টৰ প্ৰব্লেম আছিল আৰু অক্সিজেনৰ মানে খুব ৰিকুৱাৰমেণ্ট আছিল মানে অক্সিজেন থাকিব লাগিব কিন্তু ঘটনাটো হৈছে এওঁ যেনেকৈ ড্ৰাইভ কৰিব ড্ৰিংক কৰা মানুহ এজন কেনেকৈ ড্ৰাইভ কৰিব এইটো মানে আমি একচুৱেলি এইটো কেতিয়াও আমি ধাৰণাই কৰিব পৰা নাই যে 108ত মানে ইমান এটা ছিৰিয়াছ এটা ইছ্যু 108 এম্বুলেঞ্চ যিহেতু আমি পেচেণ্টটো যে পেচেণ্ট আমি ইয়াৰ পৰা লৈ যাওঁ আমি 108ত তেওঁ এনেকৈ ড্ৰাইভ মানে ড্ৰিংক কৰি আহিব মদ খাই আহিব এইটো আমি কেতিয়াও ভবা নাই চাপৰৰ পৰা খনীন্দ্ৰ কলিতা অসম লাইভ 24